Hello everyone, welcome back to my YouTube channel. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি ভিডিঅ'টো হ'ল DME নন টেকনিকেলৰ যেটো এক্সাম 30 মাৰ্চত হ'বলৈ গৈ আছে তাৰ ওপৰত আপোনালোকৰ হাতত থকা এটা সপ্তাহত আপোনালোকে পঢ়ি কেনে ধৰণে এক্সামটো ক্লিয়াৰ কৰিব পাৰিব বা আপোনালোকে ভাল ফল পাব তাৰ ওপৰত বনাবলৈ গৈ আছো। তো স্টাৰ্ট কৰোঁ আপোনালোকক ভিডিঅ'টো। তো প্ৰথম কথা হ'ল যে আপোনালোকৰ যিখন এডমিট কাৰ্ড যোৱাকালি ৰিলিজ হৈ গৈছে। তো আপোনালোকে যিসকলে এপ্লাই কৰিছিলে আপোনালোকে নিজে এডমিট কাৰ্ড কেইখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। তাৰ পাছতে হ'ল যে বহুতে এনেকুৱা ধৰণৰ কোৱেশ্চন কিছুমান কৰি আছে, কমেন্ট কৰি আছে যে এইকেইটা দিনত পঢ়ি খুব কম দিনৰ পৰা আজি অলপ দিনৰ পৰা এনেকুৱা কমেন্টছবোৰ অহা হৈছে যে এতিয়া মানে কি পঢ়িব DME কাৰণে কি কৰিব। তো আপোনালোকৰ কাৰণে মিছা আশা দিয়াতকৈ এটা সঁচা কথা যদি ক'বলৈ যাওঁ, কম্পিটিশ্যন বহুত বেছি আৰু আপোনালোকে জানে যে DME এক্সামটোত কাট অফ মাৰ্ক বহুত বেছি হয়। গতিকে 100 মাৰ্কছত আপোনালোকে যদি 95 বা 90 প্লাছ পায় তেতিয়াহ'লে আপোনালোকে আশা কৰিব পাৰে যে আপোনালোকৰ সিলেকশ্যন হ'ব। গতিকে তাৰ কাৰণে যদি আপোনালোকে এমাহ পঢ়ি বা এসপ্তাহ পঢ়ি আপোনালোকে এক্সামটো দিম বুলি ভাবিছে তেতিয়াহ'লে সেইটো ভুল হ'ব। তো আপোনালোকে আশা কৰি বা এনেই ফলছ হোপ লৈ পেলাই কি কৰিম কি নকৰিম ভাবাতকৈ আপোনালোকে মাৰাথন ভিডিঅ'জবোৰ কৰিব পাৰে। আপোনালোকে ইউটিউবত সাৰ্চ কৰিলে প্ৰত্যেকটো সাবজেক্ট ৱাইজ আপোনালোকে মাৰাথন ভিডিঅ'জ পাই যাব। যেহেতু এতিয়া সময় কম আপোনালোকে মাৰাথন ভিডিঅ'জবোৰে প্ৰেক্টিছ কৰিব পাৰে। কিন্তু যিসকলে আপোনালোকে অলৰেডি পঢ়ি আছে বহুত মাহ ধৰি বা বছৰ ধৰি, তো আপোনালোকৰ কাৰণে মই ভিডিঅ'টোত ক'ব গৈ আছোঁ যে কি আপোনালোকে কৰিব পাৰে। আৰু প্ৰিপাৰেশ্যন কৰি থকা সমূহৰ বাবে আপোনালোকক যদি সাবজেক্ট ৱাইজ ক'বলৈ যাওঁ, আপোনালোকে সকলোৱে জানে যে এক্সামটোত আপোনালোকৰ মেইন সাবজেক্ট এটা থাকে জিকে, মেথছ, ইংলিছ আৰু ৰিজনিং। ইয়াত আপোনালোকৰ বেছি ইম্পৰ্টেণ্ট সাবজেক্টটো হ'ল জিকে, কাৰণ জিকেত মাৰ্কছ বেছি আহে। আৰু জিকেৰ ভিতৰত আপোনালোকৰ ইম্পৰ্টেণ্ট সাবজেক্টটো হ'ল ছায়েন্স, কাৰণ ইয়াত 1/3 বুলি ক'লে ভুল নহ'ব, মানে আপোনালোকৰ 3 ভাগৰ এভাগে আপোনালোকৰ ছায়েন্স আহে, বাকীখিনিহে জিকে আহে। গতিকে আপোনালোকে ছায়েন্সটো বেছিকৈ ফ'কাছ কৰক। আপোনালোকে যিমানখিনি পাৰে ছায়েন্সৰ পাৰিলে NCERT মাৰাথন ভিডিঅ'জ থাকে, ক্লাছ 9, 10 এনেকুৱা মাৰাথন ভিডিঅ'জবোৰ আপোনালোকে এইখিনি টাইমত চাওক, ৰিভিজন কৰক আৰু MCQবোৰ ছল্ভ কৰিবলৈ ট্ৰাই কৰক। আৰু বাকী জিকেৰ ক্ষেত্ৰত আপোনালোকে জিঅ'গ্ৰাফি চাব পাৰে, পলিটি চাব পাৰে আৰু কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে বেছিকৈ গুৰুত্ব দিয়ক কেইটা টাইমত। কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণেও আপোনালোকে তেনেকুৱা ধৰণৰ ভিডিঅ' পাই যাব য'ত লাষ্ট 1 yearৰ ইম্পৰ্টেণ্ট টপিকছবোৰ বা লাষ্ট 6 monthsৰ ইম্পৰ্টেণ্ট টপিকবোৰ পাব। তেনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণেও মাৰাথন ভিডিঅ'জবোৰ প্ৰেক্টিছ কৰক। তাৰ লগতে আৰু এটা ইম্পৰ্টেণ্ট কথা যে যদি আপোনালোকে কিছুমান সাবজেক্ট আপোনালোকৰ অলৰেডি ক্লিয়াৰ হৈছে কিন্তু কিছুমান সৰু টপিকছ বা সাবজেক্ট ৰৈ গৈছে, সেইখিনি আপোনালোকৰ হাতত এতিয়া সময় আছে বুলি ক'লে ভুল নহ'ব। কাৰণ আপোনালোকে ইউটিউবত সাৰ্চ কৰি চাব মাৰাথন ভিডিঅ'জ বুলি, সেই যিটো সাবজেক্ট আপোনালোকৰ হোৱা নাই বা অলপ কম হৈ আছে সেই সাবজেক্টটো আপোনালোকৰ কমপ্লিট কৰিবৰ কাৰণে এতিয়া সময় যিহেতু কম, গতিকে আপোনালোকে ইউটিউবত ভাল প্লেলিষ্ট পাই যাব। আপোনালোকে সেই সাবজেক্টটোৰ নাম মাৰাথন ভিডিঅ'জ বুলি সাৰ্চ কৰি আপোনালোকৰ হাতত যিমানখিনি সময় আপুনি দিব পাৰোঁ বুলি ভাবে সেই সময়টো হিচাপত আপোনালোকে 5 ঘণ্টাৰ ভিডিঅ' পাব, 10 ঘণ্টাৰ ভিডিঅ' পাব বা তাতকৈ বেছি আৱাৰ্ছ থকা ভিডিঅ' আপোনালোকে পাই যাব। সেই ভিডিঅ'সমূহ আপোনালোকে কমপ্লিট কৰিবলৈ ট্ৰাই কৰক, যিহেতু সময় কম। কিন্তু এনেকুৱা নহয় যে যিকেইটা টপিক বা যিকেইটা সাবজেক্ট আপোনালোকৰ অলপ ৰৈ গৈছে সেইকেইটা সাবজেক্ট আপোনালোকে কমপ্লিট কৰিব নোৱাৰিব। গতিকে তাৰ কাৰণে আপোনালোকৰ বেষ্ট উপায় হ'ল মাৰাথন ভিডিঅ'জ চোৱা। গতিকে মাৰাথন ভিডিঅ'জ আপোনালোকে কমপ্লিট কৰক। আৰু এই কথাটো আপোনালোকে যিসকলে বহুত কম দিন পঢ়িছে তেওঁলোকৰ বাবেও ক'ম, আপোনালোকে যদি বহুত কম দিন পঢ়িছে বা এমাহ হ'ল পঢ়া, তো আপোনালোকে এতিয়াতো এইটো সঁচা কথা যে এতিয়া পঢ়ি আপোনালোকে চিলেবাছ কমপ্লিট কৰিব নোৱাৰে। গতিকে আপোনালোকে যিকেইটা ইম্পৰ্টেণ্ট সাবজেক্ট হয় সেই ইম্পৰ্টেণ্ট সাবজেক্টকেইটাৰ কাৰণে আপোনালোকে কি কৰিব পাৰে, মাৰাথন ভিডিঅ' চাব পাৰে, যাতে আপোনালোকৰ বেছিক কনচেপ্টখিনি বা সাবজেক্টটোৰ ওপৰত আপোনালোকৰ আইডিয়াটো ক্লিয়াৰ হয়। তাৰ পাছতে আহিলে মেথছৰ কথা। মেথছটো আপোনালোকে যিসকলৰ মেথছ অলৰেডি ভাল তেওঁলোকৰ কাৰণেতো ভালেই, কাৰণ মেথছৰ পৰা তেওঁলোকে কোনো ধৰণৰ মাৰ্কছ আপোনালোকৰ কাটিব নোৱাৰে। জিকেত ভুল হোৱা চান্সেছ থাকে, কিন্তু মেথছৰ যিটো আপোনালোকৰ আনচাৰ ওলাব সেই আনচাৰটোত ভুল হোৱা চান্সেছ নাথাকে। যিটো ভুলেই, যিটো শুদ্ধ সেইটো আপোনালোকৰ কাৰেক্ট হোৱাৰ পুৰা সম্ভাৱনা থাকে। গতিকে আপোনালোকে মেথছটোত আপোনালোকে কি কৰিব পাৰে, এতিয়া যিহেতু সময় কম মই এসপ্তাহৰ কাৰণেহে আপোনালোকক কৈ আছোঁ। মেথছত আপোনালোকে যিমানকেইটা টপিক আছে চিলেবাছখন উলিয়াই পেলাই চিলেবাছৰ প্ৰত্যেকটো টপিকৰ পৰা আপোনালোকে 2-3টাকৈ MCQ ছল্ভ কৰিবলৈ ট্ৰাই কৰক। আৰু বাকী DME বুলিয়ে নহয়, বিভিন্ন ধৰণৰ বেলেগ কম্পিটিটিভ এক্সামতো অহা প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ লৈ তাৰ পৰা আপোনালোকৰ সেইকেইটা টপিকৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে তেনেকুৱা ধৰণৰ প্ৰত্যেকটো টপিকৰ পৰা আপোনালোকে 2-3টাকৈ MCQ ছল্ভ কৰিবলৈ ট্ৰাই কৰক। তেনেকৈ কৰিলে আপোনালোকৰ মেথছখিনি প্ৰেক্টিছ গোটেই চিলেবাছটো আপোনালোকৰ কাভাৰ হৈ যাব আকৌ এবাৰ।
বাকি ৰিজনিঙৰ কাৰণে আপোনালোকে মেথছৰ দৰে টপিক ৱাইজ চালে অলপ কম হৈ যায়, কাৰণ ৰিজনিঙত আপোনালোকে এইটো ভাবিব নোৱাৰে যে যিটো চিলেবাছত আছে অকল তাৰ পৰাই আহিব বুলি। ৰিজনিঙত হয়তো তাতকৈ বাহিৰৰ বেলেগ ধৰণৰ কুৱেশ্যনো কেতিয়াবা আহি যায়। গতিকে ৰিজনিঙৰ কাৰণে আপোনালোকৰ বেষ্ট হ'ব যদি আপোনালোকে প্ৰিভিয়াছ ইয়েৰ বেলেগ কম্পিটিটিভ এক্সামত অহা যিবোৰ কুৱেশ্যনছ হয় তেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ তাত যদি কুৱেশ্যন বেংক আছে সেইটো চাওক, নহ'লেও আপোনালোকে অনলাইন চাৰ্চ কৰিলে পাই যাব। কুৱেশ্যন বেংকৰ পৰা আপোনালোকে যিবোৰ বেলেগ কম্পিটিটিভ এক্সামত আহি গৈছে তেনেকুৱা ধৰণৰ টপিকবোৰ আপোনালোকে যিকোনো ধৰণৰ সলভ কৰিব পাৰে, সেইখিনি সলভ কৰক। আৰু বিশেষকৈ আপোনালোকে যিখন DME নন টেকনিকেলৰ যিবিলাক প্ৰিভিয়াৰ ইয়েৰ কুৱেশ্যন পেপাৰ তাৰ পৰা আপোনালোকে প্ৰেক্টিছ কৰক। আৰু লগতে এটা কথা যে DME নন টেকনিকেল বা যিকোনো ধৰণৰ এক্সামতে আপোনালোকে কমন কুৱেশ্যন একো নাপায়, কাৰণ কমন কুৱেশ্যন আজিকালি অহা দেখাই নাযায়, কম্পিটিশ্যন বহুত বেছি। গতিকে আপোনালোকে কিন্তু আপোনালোকৰ কমন টপিক আহি যায়। গতিকে আপোনালোকে কি কৰিব, লাষ্ট 5 ইয়েৰ বা 2 ইয়েৰ এনেকৈ আপোনালোকে যিবোৰ প্ৰিভিয়াৰ ইয়েৰ কুৱেশ্যন পেপাৰ হয় কুৱেশ্যন পেপাৰবোৰলৈ টপিকবোৰ চাওক আৰু সেই টপিক ৱাইজ আপোনালোকে MCQবোৰ কৰিবলৈ ট্ৰাই কৰক। আৰু কোনখন বুকছৰ পৰা বা ক'ৰ পৰা পঢ়িম বুলি যদি কনফিউজ হৈ আছে তেতিয়াহ'লে আপোনালোকে কাৰণে বেষ্ট হ'ব যে আপোনালোকে লুচেণ্ট জিকেখন ল'ব পাৰে। আৰু প্ৰত্যেকটো ছাবজেক্টৰে যিকেইটা মেইন ছাবজেক্ট হয় সেইকেইটা ছাবজেক্টৰ এটা ডেইলি মাৰাথন ভিডিঅ'জ কমপ্লিট কৰি আপোনালোকে লুচেণ্ট জিকেৰ যিখন অবজেক্টিভ বুক পোৱা যায় তাত MCQবোৰ থাকে, সেই MCQবোৰ আপোনালোকে সলভ কৰি যাব পাৰে। আৰু মোৰ ভিডিঅ'টো যদি আজি আপোনালোকে ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে তেতিয়াহ'লে মোৰ ভিডিঅ'বোৰ আপোনালোকে লাইক এণ্ড শ্বেয়াৰ কৰিব। আৰু লগতে আপোনালোকে ভিডিঅ'ত আপোনালোকৰ যিকোনো ধৰণৰ প্ৰব্লেম যিবোৰ হয় সেইবোৰ আপোনালোকে কমেণ্ট কৰিব পাৰে। আৰু কমেণ্টত এটা কথা মই প্ৰায় ন'টিছ কৰোঁ যে আপোনালোকে ভিডিঅ'টোত অলৰেডি কৈয়ে দিয়া যায় যে কি এক্সামটোৰ বিষয়ে, তাৰপিছত ভিডিঅ'ত কোৱা কথাখিনিকে আপোনালোকে কমেণ্ট কৰে। তাতকৈ বেছি আপোনালোকে যদি বেলেগ কিবা জানিব বিচাৰে এক্সামটো ৰিলেটেড বা বেলেগ কিবা ডাউটছ, তো সেইখিনি আপোনালোকে সুধিব পাৰে। যিমানখিনি পাৰোঁ মই আপোনালোকক হেল্প কৰিবলৈ ট্ৰাই কৰিম। তাৰ লগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আগলৈকে যাতে আপোনালোকক এনেধৰণে এক্সাম টিপছ আৰু ষ্ট্ৰেটেজিৰ ওপৰত মই ভিডিঅ' দি হেল্প কৰিব পাৰোঁ, তাৰ বাবে আপোনালোকে ছাপোৰ্ট কৰিব। থেংক ইউ।